হঠাৎ আহিলোঁ পাত কাটিবলৈ, বস্তু এটা দেখা পালোঁ, এইটো আৰ্থিং, এইটো আৰ্থিং নহয় জানো, আপোনাক আৰ্থিং হয় ন, শতকৰা বহু সংখ্যক ব্যক্তিৰ ঘৰত এই বস্তুটো দেখা পোৱা নাযায়, কিন্তু এইটো বহুত দৰকাৰী। দৰকাৰী হোৱা মূলতেই কাৰণটো হ'ল বেৰত ওলমি থকা মিটাৰটো বিজুলী আৰু ঢেৰেকনিৰ বাবে। সকামৰ কাৰণে পাত কাটি থাকিবলগীয়া হৈছে চকনা, লগত আহিছে মোৰ ভাইটি, এই আগফালে বহি আছে এই মটৰচাইকেল, মোটামুটি ঘৰৰ পৰা 5 কিলোমিটাৰ আঁতৰলৈ আহিবলগীয়া হৈছে ভীমকলৰ পাত কাটিবৰ কাৰণে। চক আমাৰ বাৰীটো আছে কিন্তু কমি গ'ল, আহি গ'লোঁ পোখাইছোঁ এই দাজু ঘৰলৈ। এয়া চক দাজু এতিয়া ভিতৰত আছে, দাজুটো নোলায়, এই কাটি আছোঁ। যোৱা 4 তাৰিখৰ দিনাখনি ডিব্ৰুগড়লৈ গৈছিলোঁ খুৰাক, কিন্তু খুৰা 5 তাৰিখৰ দিনাখনি ঘৰ পোৱালোঁ, মানে 4 তাৰিখৰ দিনা আমি ডিব্ৰুগড় গৈছিলোঁ ন, আৰু 5 তাৰিখৰ দিনাখনি আকৌ ৰিটাৰ্ণ গৈ খুৰাক লৈ আহিলোঁ। 5 তাৰিখে ৰাতি 11টা বজাত আমাক সকলোকে এৰি থৈ গুচি গ'ল, তাৰে শ্ৰাদ্ধ পাতিবৰ কাৰণে আজি কলপাত কাটি আছোঁ চকুৰা, কি দশা। বাৰু কলপাতটো কাটি লওঁ, ঠিকে বান্ধি লোৱা হ'ল। বৰ্তমান আমাৰ সকামত অকল ভীমকলৰ পাতটোৱে লগোৱা যায়, সেইটো কাৰণে কলটো কলপাতটো আমি ইমান দূৰ বিচাৰি আহিব লগা হ'ল। ভাইটি এয়া মোনাত ভৰাইছে, এতিয়া আমি চব মোনাত ভৰাই লওঁ, এনে ডাইৰেক্ট হেৰিকৈ দিবি নহ'লে হেৰি হৈ যাব। চব ভৰাই লোৱা হৈছে, সেই মানুহঘৰৰ পৰা আহি এতিয়া বৰ্তমান গোঁসাই চুক মানে মেইন ৰোডৰ পৰা বৰলিঙি সত্ৰৰ ৰাস্তাৰ কাষত এতিয়া বৰ্তমান এতিয়া পাত কাটি থকা হৈছে। লাগে পইচা পাত 2000, এতিয়া পাত মোটামুটি 500মান হৈছেগৈ। কলপাতটো নহ'লে নহয়ে, সেইটো কাৰণে আগৰে ভাল আছিলে, আগৰে মাছল গছ বুলি এজোপা আছিলে, গছজোপাৰ পৰা পাতটো উলিয়াই দিয়ে তেতিয়া অলপ ৰেহাই হৈছিল, আৰু আগৰে ভীমকল গছ মানে আঠিয়াকলৰ গছ যথেষ্ট আছিল, আজিকালি মানুহৰ ঘৰত আঠিয়াকল প্ৰায় নোলোৱা হ'ল, আৰু আমাৰ সকাম নিকামবিলাকত মানে আঠিয়াকলটোৱে আঠিয়াকলৰ পাতটোহে প্ৰয়োজন হয়, সেইটো কাৰণে ভাইটিয়ে মই আহি লৈ পাত কাটি আছোঁ এতিয়া বৰ্তমান। অকল আমিয়ে নহয় বহুতখিনি মানুহ গৈছে মানে ইফালে সিফালে চবফালে কৰি কিনি 2-3 হাজাৰ-4 হাজাৰমান পাত লাগিলে হ'লে হৈ যাব। ইয়াত এতিয়া মোটামুটি 150মান লাগে, হা 150, তাত কাটিলোঁ 350 হৈছে, আৰু 500মান বিচাৰি পাৰিলে বাচি গ'লোঁ। আৰু আহি আহি পাই গ'লোঁহি ঘৰ, পাত কাটিলোঁ, দহাঘৰত থ'লোঁ। দহাঘৰটো মানে কি মোৰ পাছফালৰ মানুহ ঘৰ, সেইটো হ'ল আমাৰ সৰু সুৰা ঘৰ, এয়া মোৰ পাছফালে যিটো দেখা পাই আছে যে মানে ৰভাসভা পতাও আছে, তোমাৰ ৰভাসভা পাতি থোৱা আছে মানে সেইটো খুৰাদেউ ঘৰ, সেইটো খুৰাদেউ ঘৰ, এইটো হ'ল আমাৰ ঘৰ। এতিয়া ধুই লওঁ, যিহেতুকে দিনটোত এসাজে পাওঁ, ভাত সাজ খাই লওঁ, গাটো ধুই ভাতটো খাবলৈ যাওঁগৈ। বাৰু সকলোকে আজি ভিডিঅ'ত যদি ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যিহেতুকে মই ক'লোৱে সকামৰ কাৰণে যিহেতুকে আমাক অকল ভীমকলৰ পাতহে লাগে, সেয়েহে পাত কাটিবলৈ গ'লোগৈ। যিহেতুকে দিনটোত এবাৰে ভাত খাবলৈ পাওঁ, এতিয়া বৰ্তমান বেলি নপৰা আগত যিহেতুকে আমি ভাতটো খাব লাগিব, সেইটো কাৰণে ভাতটো বাঢ়িছে বোলে ভাতটো খাই লওঁ। বাৰু সকলোকে